Hello guys, good morning. কি খবৰ আপোনালোক? আশা কৰিছো নিশ্চয় আপোনালোক ভালে আছে। মই ভালে আছো। মাছ বেগম লগত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। এতিয়া বাজিছে 9টা, আজি হ'ল 7 নৱেম্বৰ। 7 নৱেম্বৰ ভিডিঅ'টো ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰি দিলোঁ আৰু 9টা বজাৰ পৰা, কাৰণ ৰাতিপুৱা সময়খিনি বহুত ব্যস্ত হৈ থকা যায়, সেইকাৰণে ভিডিঅ' বনাব নোৱাৰিলোঁ। এতিয়া খাই বৈ আজৰি হৈ লৈছোঁ। ৰিহানাদক মিষ্টাৰে অংগনবাদী স্কুলত লৈ গ'ল। এতিয়া মই সাজি কাচি ওলাই যাব ওলাইছোঁ। এইটো আমাৰ দেখিছে মেনুত, এইফালে চিধা শিৱসাগৰ যাবলৈ পাৰিবনে? এইটো হয়। এতিয়া মই খোজকাঢ়ি গৈ আছোঁ আৰু ঠিক আছে, তেন্তে স্কুলত গৈ লগ পাইছোঁ। আজি যদি স্কুলত কিবা অলপ ভিডিঅ' বনাব পাৰোঁ তেন্তে আপোনালোকৰ মানে শ্বেয়াৰ কৰিম আৰু অলপ অলপ। আজি যিহেতুকে আমাৰ অংগনবাদী স্কুললৈ আহিব দিছি, কি পাৰোঁ অলপ অলপকৈ ক্লিপ বনাই শ্বেয়াৰ কৰিম আপোনালোকৰ মাজত। তেন্তে স্কুল গৈ লগ পাই গ'লোঁ আৰু ওচৰতে আছে ভাৰত স্কাউট এণ্ড গাইড জিলা পৰিচালনাৰ শিৱসাগৰৰ, তাত প্ৰশিক্ষণ দি আছে। চাওক কি ধুনীয়া এটা পৰিৱেশ, আপোনালোকক অলপ দেখাই দিছোঁ আৰু। দেখিছে ফাইনেলি মই পাই গ'লোঁ আমাৰ অংগনবাদী ৰুম। আৰু ল'ৰা ছোৱালীবোৰে লিখা কাম কৰি আছে আৰু বাইদেউৰ লগতে পঢ়াই আছে গোটেইখিনিকে। আৰু আমাৰ বেটীয়েও কিবা লিখি আছে চিলেবাছ লিখিছে। আৰু খুব ধুনীয়া এটা মুহূৰ্ত আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই। শিৱসাগৰ উপায়ুক্ত মহোদয়ে ভাষণ দিছে এতিয়া ইয়াত। এতিয়া ইয়াত বন্তি প্ৰজ্বলন কৰিব ওলাইছে আমাৰ দি পথাৰ ডি চি ছাৰে। আজি উদযাপন কৰিছোঁ সকলোকে, মই এই দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যিসকলে জিলাৰ স্কাউট গাইড উন্নতিৰ কাৰণে লাগি আছে, তেওঁ ভাল কাম কৰিছে তেখেতসকলে। আৰু পেটেন পাৱেন আৰু মেডি পাৱেন এই বিষয়ে গোটেই পৃথিৱীত এই
স্তর সিদ্ধান্তর যে প্রভাব করলে এই সর্ব পৃথিবীর জাতি আজি প্রসারিত হয়ে আছে খুব ভাল ভাল নীতি আদর্শে কাম করে ভারতকে আমি পড়িছো আজি আমার ন্যাশনাল হেডকোয়ার্টার আছে দিল্লি তাতে উদ্যাপন করেছে আর ট্রেনিং হেডকোয়ার্টার আছে মধ্যপ্রদেশের পাঁচ মাইল তাতে করেছে আমি যেতিয়া স্কাউট গাইডৰ এজন অধ্যক্ষ হওঁ সকলো ভাৰতবৰ্ষৰ গোটেই গোটেই ভাৰতবৰ্ষৰ প্ৰত্যেক ষ্টেটৰ লগত বিদেশত এটা গৈ লৈ ভাতৃত্ব কৰিছে বিভিন্ন বিভিন্ন ঠাইৰ লগত আমাৰ স্কাউটৰ এটা ভাল সম্বন্ধ কৰে এই ভাতৃত্ববোধ আমি যে স্কাউটছে মই আশাৰে কৈছোঁ আমাৰ জিলাখনৰ প্ৰতিখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ মাজত ভাতৃত্ববোধ ক্ৰীড়াপ্ৰীতি সম্প্ৰীতি আনি দিব আমাৰ শিক্ষাৰ উন্নতিৰ কাৰণে নতুন বিদ্যালয়ত যিকেইটা গ্ৰুপ আছে গ্ৰুপটো তেওঁলোকে অধ্যাপন কৰি থাকিব ইয়াকে কামনা কৰি আজি এই অনুষ্ঠানটো আৰু সাফল্য কামনা কৰিলোঁ আৰু প্ৰত্যেককে মই পুনৰবাৰ আজি স্কাউট দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ ষ্টুডেণ্ট মোৰ স্কাউট গাইডৰ সকলোকে একেলগে দেখা পাই বহুত ভাল লাগিলে মমেণ্টটো ভাবিলোঁ আপোনালোকৰ মাজতো শ্বেয়াৰ কৰোঁ এয়া দেখিছে স্কাউট গাইডৰ ষ্টুডেণ্টবোৰৰ লগত এনেকৈ বহি একবি ফটো তুলিছে ছাৰহঁতে পঢ়া শুনা হৈ গ'ল এতিয়া খানা খুৱাইছে মানে যিহেতুকে অংগনবাড়ীত সৰু সৰু ল'ৰা ছোৱালী আহে ন তেওঁলোকৰ ভোক লাগে সেইকাৰণে আজি খুৱাইছে খিচিৰি আজি সোমবাৰ যিহেতুকে খিচিৰি আছে এতিয়া পূৰা দিলে আৰু দেখা ভাল আছে ভাবিলোঁ ভিডিঅ'টো বনাওঁ আৰু অলপ অলপকৈ আৰু মাৰফত ওচৰতে বহি আছে আৰু গোটেই মাৰফত লগত বহি থাকিলেহে খায় মানে সেইকাৰণে ওচৰতে বহি আছে আৰু এয়া দেখিছে যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে ফেমিলি এণ্ড ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব পুনৰ নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি থাকিম আজিলৈ আহোঁ বাই বাই